বিহুৰে বিৰিণা পাত সমনীয়া বিহুৰে বিৰিণা পাত, বিহু থাকে মানে বিহুকে বিনা বা বিহু গ'লে বিনাব নোকাক হয়। এয়াই পাপতি খাহুন অসমীয়াৰ চেনেহৰ হেঁপাহৰ ৰঙালী বিহু। এই ৰঙালী বিহুৰ পৰিৱেশ যেনেকুৱাই নহওক কিয়, যিমানেই নিৰ্বাচন নহওক কিয়, অসমীয়াই কিন্তু বিহু এৰি চলিব নোৱাৰে। তাৰ এই একেবাৰে সঁচা দৃশ্যতা মই দেখুৱাবৰ কাৰণে লখিমপুৰৰ এডল বিহুৱাৰ লগত উপস্থিত আছোঁ। যুৱক যুৱতী সকলো ঘৰৰ পৰা ওলাই আহি নিজান নিজান স্থানত বসন্তৰ যি উন্মনা উন্মনা সময়, সেই সময় উপভোগ কৰিছে, লগতে বিহু গোৱা পৰিলক্ষিত হৈছে। আহক পোনে পোনে আমি বিহু মাতলৈ যাম। পেপাৰ মাতা সুতিলা ঘৰৈ বাখৰৈ, পেপাৰ মাতা সুতিলা ঘৰৈ, পেপাৰ মাতা সুতিলা ঘৰৈ বাখৰৈ, পেপাৰ মাতা সুতি পেপাৰ মাতে বলিয়া, পেপাৰ মাতে বলিয়া কৰে, পেপাৰ মানুহলে লাঘৰৈ বাখৰৈ, ঢোলৰ মাতে অকলে, পেপাৰ মানুহলে লাঘৰৈ বাখৰৈ, ঢোলৰ মাতে অকলে, বিহু কেনেকৈ বিহু খনি কেনেকৈ থাকিলে উৰকে নপৰে বহাগৰ বিহুৰে কথা, যিহেতু এয়া আমাৰ বাপতি খাহুন চেনেহৰ ৰঙালী বিহু। মই পুনৰ কৈছোঁ, যিমানেই কওঁ সিমানেই যেন কম হয় বহাগ বিহুৰ বৰ্ণনাৰ কথা। আমি পোনে পোনে আকৌ পুনৰ এবাৰ বিহু মাজলৈ যাবলৈ যত্ন কৰিম, কাৰণ লখিমপুৰৰ এইসকল ডেকা গাভৰু এতিয়া তেওঁলোকৰ গাত নিৰ্বাচনী বতাহ লগা নাই, তেওঁলোকৰ গাত পুৰা পৰা নাই বৰষুণ, তেওঁলোকৰ গাত লগা নাই ৰ'দ, তেওঁলোকৰ গাত লাগিছে মাথো বহাগ। গতিকে এয়া বহাগৰ দৃশ্য মই দেখাই দিবলৈ যত্ন কৰিছোঁ। Thank you.
গহনি মুরদেহ তু জলে অগহনি কিহেনু হৈ দহিছে কিহেনু হৈ দহিছে গাত ও এ তোকে ঘৰত খুজি বুলি যাব বলে মই নোৱাৰি মোৰ মৰম দিব নোৱাৰিম বাপেৰে গৈ ভেটিছে বাপেৰে গৈ ভেটিছে বা মাত্র আমি উমান দিবলৈ যত্ন করলো লক্ষিমপুর জেলার বিহুতলির দৃশ্য মাত্র উমান দিবলৈ যত্ন করলো কেবল এইখান বিহুতলিয়ে নহয় এনেকৈ রজন জনায় আছে গাঁয়ে ভূঁয়ে সকলো কোনো রই থাকিব পৰা নাই সকলোৰে গাত মাত্র বহাগ লাগিছে নাচনী সকল আছে ধুনিয়া ধুনিয়া নাচনী কথা পাতিবলৈ যত্ন করি বিহু শুভকামনা প্রথমতে জানালো হয় ভাগৰ লাগিছে নেকি আচ্ছা বিহু বুলি কলে এই বহাগ বিহু বুলি কলে চেনাইৰ এটা কথা থাকে এখন বিহুৱানৰ কথা থাকে যোগাৰ হৈছে নে নাই ঘৰ মানুহ আছে নেকি ইয়াত কোনোবা
মোরো গুটেখিনি ঘরে ও সেই কারণে কবলে লাগ লাগছে না তেনকা কেনবা আছে না নাই মানে কি বিমানখন তো দিব লাগিব নহয় জানো হয় হয় এই সুবিধাতে নহলে এবছৰলৈ সুবিধা যাব হয় হয় জুগার হৈ আছে হয় অলপ সলা পাও সেনাই উদ্দেশ্য কৈ কিবা যোজনা ফাকি মনত পৰিছে নেকি এতিয়ালে অলপ নাই পৰা বাউকে যে যায় কি নহওক আচলতে এয়াই বিহুতলি ধেমালি এয়াই বিহুতলি রং এয়াই বিহুতলি রূপ আর ইয়ার মাজতে আমি ইয়ার মাজতে জিয়াই আছে খাতাম পরীক্ষা আমার বাপতি খাহুন বহাগর বিহু নেপাতিনো কেনেকৈ থাকো পুনৰ কৈছো আমি দেখাবলৈ যত্ন কৰিলো লক্ষীমপুৰৰ পৰা বিহুতলির দৃশ্য যি দৃশ্যক নেকি স্পর্শ কৰিব পৰা নাই আধুনিকতায় যি দৃশ্যক স্পর্শ কৰিব পৰা নাই নির্বাচনী ধামখুমিয়াই যি দৃশ্যক স্পর্শ কৰিব পৰা নাই ম্লান পেলাব পৰা নাই বতৰৰ প্ৰতিকূল পৰিস্থিতিয়ে।